নমস্কাৰ আপুনি চাই আছে দুপৰৰ শিৰোনাম মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত জনাব বিচাৰিছো মোদী 3.0 খবৰ কাইলৈ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ থাকিব ভাৰতৰ ওপৰত কিয়নো জৱাহৰলাল নেহৰুৰ পাছত ক্ৰমাগত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰিব কাইলৈ ৰাষ্ট্ৰপতি ভৱনত সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীক শপত বাক্য পাঠ কৰাব মোদীৰ শপত গ্ৰহণক লৈ এতিয়া ব্যাপক জল্পনা কল্পনা চলিছে মোদীৰ হৈতে কোনে শপত গ্ৰহণ কৰিব তাক লৈ চলিছে চৰ্চা মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত বিদেশী অতিথি সহ উপস্থিত থাকিব হাজাৰৰো অধিক অভ্যাগত দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিক শপত গ্ৰহণ অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হৈছে তাৰ ভিতৰত আছে বিশিষ্ট অধিবক্তা চিকিৎসক শিল্পী লগতে আছে অভিনেতা উপস্থিত থাকিব বিকশিত ভাৰতৰ এম্বেছাডৰসকল কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ হিতাধিকাৰী জনজাতীয় মহিলা সাফাই কৰ্মীকো আমন্ত্ৰণ জনোৱা হৈছে বিভিন্ন ধৰ্মৰ প্ৰায় 50 গৰাকী ধৰ্মীয় নেতাক আমন্ত্ৰণ জনোৱা হৈছে মন কি বাতত ভাগ লোৱা লোক পদ্ম বঁটা প্ৰাপকক শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিবলৈ আমন্ত্ৰণ জনোৱা হৈছে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী ৰূপে শপত লোৱাৰ পূৰ্বে ৰাজঘাটত উপস্থিত হৈ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাব নৰেন্দ্ৰ মোদীয়ে ইপিনে প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণৰ বাবে দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ৰাষ্ট্ৰপতি ভৱনত মুতায়ন কৰা হৈছে অৰ্ধসামৰিক বাহিনীৰ 5টা কোম্পানী এনএছজি কমাণ্ডো শপত গ্ৰহণ অনুষ্ঠানত খেয়ান চকু ৰাখিব ড্ৰোন আৰু স্নাইপাৰে এনেদৰে বিশাল প্ৰস্তুতি চলিছে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে মোদী 3.0 বাবে তৃতীয়বাৰৰ বাবে দিল্লীৰ মসনদত বহিব এনডিএ আৰু এই শপত গ্ৰহণৰ বিশাল প্ৰস্তুতি সন্দৰ্ভত জনাব দিল্লীৰ পৰা আমাৰ সাংবাদিক শংকৰ আনন্দে 9 जून की तारीख प्रधानमंत्री नरेंद्र मोदी के लिए ऐतिहासिक दिन होगा क्योंकि उस दिन लगातार ये तीसरी बार ये प्रधानमंत्री पद का शपथ ग्रहण कार्यक्रम में शामिल होंगे हालांकि जिस तरह से प्रधानमंत्री पद के लिए जिस तरह से पिछले काफी समय से तमाम अपने घटक जो एनडीए के जो घटक दल है उनसे लगातार बातचीत चल रही थी और तमाम जो कहा जा सकता है कि उसकी तैयारियां हो चुकी है और प्रधानमंत्री नरेंद्र मोदी जिस तरह से शपथ ग्रहण कार्यक्रम में जब शामिल हो गए तो उससे पहले राष्ट्रपति भवन के आसपास यहाँ पे देखा जा सकता है सुरक्षा व्यवस्था काफी बढ़ाया गया है और इस वक्त में मैं जो संसद भवन के आसपास का जो इलाका है जो कर्तव्य पथ का इलाका है इस इलाके में है और इस इलाके में अगर बात की जाए तो यहाँ पर अतिरिक्त जवानों को तैनात किया जा रहा है ये जो इलाका है पूरा नई दिल्ली का जो इलाका है इसे नो फ्लाइंग जोन घोषित किया गया है यानी कि इस इलाके में बिना इजाजत कोई ना फ्लाई कोई कर सकता है ना ही कोई ड्रोन उड़ा सकता है ना ही किसी भी तरह का संदिग्ध गतिविधियां इस इलाके में कर सकता है इसके साथ ही इस नई दिल्ली रेंज में कई जो होटल्स हैं जो बड़े बड़े होटल्स हैं उस होटल्स में भी सुरक्षा व्यवस्था वहां पे काफी चाक चौबंद किया गया है क्योंकि कई जो विदेश से आ रहे हैं जो मेहमान हैं इसके साथ साथ जो तमाम जो सांसद हैं उनको अलग अलग होटल में ठहराया गया है तो उस होटल के अंदर और होटल के बाहर भी सुरक्षा व्यवस्था काफी बढ़ा दी गई है इसके साथ साथ जो नई दिल्ली इलाके में चाहे बात करें दिल्ली पुलिस की बात करें पैरामिलिट्री फोर्सेस की बात करें या अन्य एजेंसियों की बात करें तो वहां पर उनको सख्त निर्देश दिया गया है कि इस इलाके में कोई भी संदिग्ध अगर कार्रवाई होती है तो तत्काल उस मामले पर कार्रवाई करनी चाहिए और इसके साथ साथ तो सुरक्षा व्यवस्था की अगर बात करें तो सुरक्षा व्यवस्था को बढ़ाने के साथ साथ जो ट्रैफिक व्यवस्था किस तरह से दुरुस्त किया जाए इस मामले पर भी खास नजर होगी तो निश्चित तौर पर कह सकते हैं कि 9 तारीख को जब प्रधानमंत्री नरेंद्र मोदी शपथ ग्रहण करेंगे और जिस तरह से उनके मंत्रिमंडल का आगे विस्तार होगा तो इसके लिए एक तरफ से तमाम तैयारियां की जा रही हैं तो दूसरी तरफ अन्य एजेंसियां चाहे बात करें खुफिया विभाग की बात करें या अन्य पुलिसिंग व्यवस्था की बात करें वो तमाम व्यवस्थाएं यहाँ पर तैयारी की जा रही है उनके द्वारा तमाम व्यवस्थाओं का जायजा लिया जा रहा है तो निश्चित तौर पर कहा जा सकता है कि 9 तारीख जो है निश्चित तौर पर कई मायनों में ऐतिहासिक तारीख बन सकती है আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা চলিছে একে সময়তে চৰ্চা চলিছে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত কোন কোন বিদেশী অতিথি উপস্থিত থাকিব মোদী 3.0 চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত প্ৰথমে সুবুৰীয়া নীতি গ্ৰহণ কৰা হ'ব এই চৰ্চা চলি আছে আৰু সেই অনুসৰি শপত গ্ৰহণ অনুষ্ঠানলৈ দক্ষিণ এছিয়াৰ শীৰ্ষ নেতাক আমন্ত্ৰণ জনোৱা হৈছে শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰনিল বিক্ৰমসিংঘেক আমন্ত্ৰণ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক আমন্ত্ৰণ নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালক আমন্ত্ৰণ জনোৱা হৈছে ভূটানৰ ৰজা জিগমে খেছৰ নামগ্যাল ৱাংচুকক আমন্ত্ৰণ মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ যুগনাথক আমন্ত্ৰণ লগতে মালদ্বীপৰ ৰাষ্ট্ৰপতি মোহাম্মদ মুইজুক আমন্ত্ৰণ জনোৱা হৈছে
লগতে সিসিলিৰ উপৰাষ্ট্ৰপতি আহমদ আফিফকো আমন্ত্ৰণ জনোৱা হৈছে বিদেশী অভ্যাগতসকলক তাজ পেলেচ অবেৰয় লালি পেলেচ আৰু আইটিসি মৰ্যাত বিদেশী অভ্যাগতসকলক থকাৰ ব্যৱস্থা কৰা হৈছে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে আজি দিল্লীত উপস্থিত হ'ব বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰপতি ভৱনত দেওবাৰে সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি মুৰ্মুৱে পাঠ কৰাব শপত বাক্য মোদীৰ শপত গ্ৰহণ তথা মোদীৰ সৈতে কোন কোন নেতাই শপত ল'ব মোদী কেবিনেটত তাক লৈ চলি আছে ব্যাপক জল্পনা কল্পনা বিজেপিয়ে একক সংখ্যাগৰিষ্ঠতা লাভ কৰাত ব্যৰ্থ হোৱাৰ পাছতে মোদী মন্ত্ৰীসভাক লৈ স্বাভাৱিকতে বিভিন্ন চৰ্চা চলিছে কাৰণ এইবাৰৰ নিৰ্বাচনৰ ফলাফলে এনডিএৰ সহযোগী দলসমূহক অধিক গুৰুত্বপূৰ্ণ কৰি তুলিছে বিশেষকৈ 16খন আসন লাভ কৰি চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশম পাৰ্টি আৰু 12খন আসন লাভ কৰা নীতিশ কুমাৰৰ জনতা দল ইউনাইটেডে বিজেপিৰ সৈতে দৰদাম কৰিছে শেহতীয়া তথ্য অনুসৰি ইতিমধ্যে মিত্ৰজোঁটৰ সৈতে আলোচনা সম্পন্ন হৈছে বিজেপিৰ সূত্ৰ অনুসৰি বিজেপিয়ে মন্ত্ৰীসভাৰ বিগ 4 নিজৰ হাততে ৰাখিব অৰ্থাৎ গৃহ প্ৰতিৰক্ষা বিত্ত আৰু বৈদেশিক মন্ত্ৰণালয় বিজেপিয়ে আন সহযোগী দলক এৰি নিদিব একে সময়তে আন এটা গুৰুত্বপূৰ্ণ দপ্তৰ ৰেলৱে মন্ত্ৰণালয় নীতিশ কুমাৰে বিচাৰিছিল যদিও ৰেলৱে মন্ত্ৰণালয়ৰ লগতে আন কেইবাটা গুৰুত্বপূৰ্ণ দপ্তৰ বিজেপিয়ে নিজৰ হাততে ৰখাৰ সম্ভাৱনাই অধিক বিজেপিয়ে পথ পৰিবহণ আইন তথ্য আৰু সম্প্ৰচাৰ আৰু শিক্ষা মন্ত্ৰণালয় নিজৰ লগত ৰাখিব বিচাৰিছে চন্দ্ৰবাবু নাইডুৰ টিডিপিক সদ্যহতে এটা কেবিনেট দপ্তৰ আৰু 2 কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হ'ব নীতিশ কুমাৰৰ দল জেডিইউৱে 2019ত 16খন আসন লাভ কৰা সত্ত্বেও বিজেপিয়ে জেডিইউ কেবিনেট মন্ত্ৰিত্ব দিয়া নাছিল বিপৰীতে এইবাৰ দলটোৱে 12খন আসন লাভ কৰিও এইবাৰ চৰকাৰত দলটোৰ গুৰুত্ব বুজি নীতিশ কুমাৰে ৰেলৱে মন্ত্ৰণালয়ৰ লগতে কৃষি আৰু গ্ৰাম্য উন্নয়ন দপ্তৰো দাবী কৰিছে অৱশ্যে দলটোত কি দপ্তৰ দিয়া হয় সেয়া এতিয়াও নিশ্চিত হোৱা নাই কিন্তু এটা কেবিনেট আৰু দুটা ৰাজ্যমন্ত্ৰীৰ দপ্তৰ জেডিইউৱে লাভ কৰাৰ সম্ভাৱনা লক্ষণীয়ভাৱে নীতিশ কুমাৰে পূৰ্বে ৰেলৱে দপ্তৰৰ দায়িত্ব পালন কৰাৰ লগতে দলটোত আৰচিপি সিঙে ষ্টিল মন্ত্ৰণালয়ৰ দায়িত্ব সম্ভালিছে দেওবাৰে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰাৰ লগতে আন 15 গৰাকী কেবিনেট সতীৰ্থয়ো শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে 7খন আসন লাভ কৰা একনাথ সিন্দেৰ শিৱসেনাই মোদী মন্ত্ৰীসভাত এটা কেবিনেট দপ্তৰ আৰু এটা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী দপ্তৰ লাভ কৰাৰ সম্ভাৱনা একেদৰে 5খন আসন লাভ কৰা চিৰাগ পাছোৱান নেতৃত্বাধীন লোক জনশক্তি দলেও মোদী মন্ত্ৰীসভাত এটা কেবিনেট দপ্তৰ আৰু এটা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী দপ্তৰ লাভ কৰাৰ সম্ভাৱনা একেদৰে মোদী মন্ত্ৰীসভাত একোটাকৈ কেবিনেট বা ৰাজ্যমন্ত্ৰী দপ্তৰ লাভ কৰিব পাৰে এইচডি কুমাৰস্বামী নেতৃত্বাধীন জেডিএছ পৱন কল্যাণ নেতৃত্বাধীন আৰএলডিয়ে ৰাজ্যমন্ত্ৰীৰ দায়িত্ব লাভ কৰিব পাৰে আপনা দলৰ নেত্ৰী অনুপ্ৰিয়া পেটেল হামৰ নেতা জিতন ৰাম মাঝীয়েও লাভ কৰিব পাৰে দায়িত্ব দেওবাৰে নৰেন্দ্ৰ মোদীৰ সৈতে কোনে কোনে শপত গ্ৰহণ কৰিব তাক লৈ এনডিএ শিবিৰত ইখনৰ পিছত সিখন বৈঠক অনুষ্ঠিত হৈছে জ্যেষ্ঠ বিজেপি নেতা অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাই এনডিএ মিত্ৰজোঁটৰ ইজনৰ পিছত সিজন নেতাৰ সৈতে আলোচনাত বহিছে খবৰ অনুসৰি প্ৰথমে 2 বিজেপিৰ জ্যেষ্ঠ নেতাই এনচিপি নেতা অজিত পাৱাৰ প্ৰফুল্ল পেটেল আৰু সমীৰ ভুজবালৰ সৈতে আলোচনাত মিলিত হয় তাৰ পিছতে ৰাষ্ট্ৰীয় লোকদলৰ মুৰব্বী জয়ন্ত চৌধুৰীৰ সৈতেও আলোচনাত মিলিত হয় সকলো জল্পনা কল্পনাৰ অন্ত পেলাই দেওবাৰে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী মোদীৰ শপত গ্ৰহণক লৈ এতিয়া ব্যাপক উৎকণ্ঠা কোনে কোনে লাভ কৰিব মন্ত্ৰীসভাৰ বিগ 4 গৃহ বিত্ত প্ৰতিৰক্ষা আৰু বৈদেশিক মন্ত্ৰণালয়ক লৈ চলি আছে ব্যাপক চৰ্চা অমিত শ্বাহ গৃহ মন্ত্ৰণালয়ৰ দায়িত্বত থাকিবনে ৰাজনাথ সিঙে হেৰুৱাব নেকি প্ৰতিৰক্ষাৰ দপ্তৰ টিডিপিয়ে বিচাৰিছে প্ৰতিৰক্ষা দপ্তৰ কিন্তু বিজেপিয়ে বিগ 4 নিজৰ হাততে ৰখাৰ সম্ভাৱনা অধিক একে দপ্তৰ লাভ কৰিবনে এছ জয়শংকৰ নিৰ্মলা সীতাৰমণে ইতিমধ্যে টিডিপিৰ সৈতে দৰদাম সম্পন্ন হৈছে বিজেপিৰ টিডিপিয়ে কেন্দ্ৰত পাব এগৰাকী কেবিনেট মন্ত্ৰী টিডিপিৰ নামত দিয়া হৈছে দুগৰাকী কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ পদো দাবী কৰা ধৰণে অন্ধ্ৰপ্ৰদেশত দিয়া হ'ব বিশেষ পেকেজো অন্ধ্ৰপ্ৰদেশৰ চৰকাৰত বিজেপিয়ে পাব দুটাকৈ মন্ত্ৰণালয় একে সময়তে জেডিইউ বিচাৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ ৰেল গ্ৰামোন্নয়নৰ কেবিনেট দপ্তৰ বিচাৰিছে নীতিশ কুমাৰে 2 কেবিনেট মন্ত্ৰী এটা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰীৰ পদ দাবী কৰিছে জেডিইউৱে কেন্দ্ৰীয় কেবিনেটত সৰ্বানন্দ সোণোৱালে গুৰুত্বপূৰ্ণ দপ্তৰ লাভ কৰাৰ সম্ভাৱনা আছে জাহাজ বন্দৰ
আয়ুষ আদি কেইবাটাও দপ্তৰত সফলতাৰে কাৰ্যনিৰ্বাহ কৰা সৰ্বানন্দ সোণোৱালে এইবাৰো লাভ কৰিব পাৰে গুৰুত্বপূৰ্ণ দপ্তৰ মন্ত্ৰিত্ব লাভ কৰিব পাৰে পৰিমল শুক্লবৈদ্যই ইপিনে অৰুণাচলৰ দুইখন আসনতে জয়ী হোৱা ৰাজ্যখনৰ সাংসদ তথা মন্ত্ৰী কিৰেণ ৰিজিজুৱে এইবেলিও গুৰুত্বপূৰ্ণ দপ্তৰ লাভ কৰাৰ সম্ভাৱনা আছে মিত্ৰদলৰ কোনে পাব পাৰে মন্ত্ৰিত্ব বিজেপিৰ সূত্ৰ অনুসৰি মন্ত্ৰিত্ব লাভ কৰিব পাৰে হামৰ নেতা জিতন ৰাম মাঝি মন্ত্ৰিত্ব লাভ কৰিব পাৰে এনচিপি নেতা প্ৰফুল্ল পেটেলে চৰ্চা লাভ কৰিছে ৰামমোহন নাইডু টিডিপিৰ নেতা ৰামমোহন নাইডুৱে লাভ কৰিব পাৰে মন্ত্ৰিত্ব জয়ন্ত চৌধুৰী আৰএলডি সঞ্জয় কুমাৰ ঝা জেডিইউ লালন সিং জেডিইউ ৰামনাথ ঠাকুৰ জেডিইউ এইচডি কুমাৰস্বামী জেডিএছ সুনীল ঠাকৰে এনচিপি আৰু চিৰাগ পাছৱান লোক জনশক্তি পাৰ্টি মোদী মন্ত্ৰীসভাত কোনে কোনে স্থান লাভ কৰিব পাৰে তাকে লৈ এই মুহূৰ্তত বিভিন্ন ধৰণৰ তথ্য সন্মুখলৈ আহিছে ইতিমধ্যে আমি উল্লেখ কৰিছো কেইবাগৰাকীও মিত্ৰ দলৰ হাই প্ৰফাইল নেতা এইসকল নেতাৰ নাম এতিয়া চৰ্চাত আছে তাৰ ভিতৰত হামৰ নেতা জিতন ৰাম মাঝিয়ে মন্ত্ৰিত্ব লাভ কৰিব পাৰে এনচিপি নেতা প্ৰফুল্ল পেটেলে লাভ কৰিব পাৰে মন্ত্ৰিত্ব চৰ্চা চলিছে টিডিপি নেতা ৰামমোহন নাইডুৰ আৰএলডি নেতা জয়ন্ত চৌধুৰী জেডিইউ নেতা সঞ্জয় কুমাৰ ঝা জেডিইউ নেতা লালন সিং জেডিইউ নেতা ৰামনাথ ঠাকুৰ এইচডি কুমাৰস্বামী জনতা দল সেকুলাৰৰ এইচডি কুমাৰস্বামী কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়েও দাবী কৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ একেদৰে সুনীল ঠাকৰে এনচিপি নেতা সুনীল ঠাকৰে আৰু এলজেপি নেতা চিৰাগ পাছৱানে লাভ কৰিব পাৰে মন্ত্ৰিত্ব আৰু এনেদৰে এতিয়া মোদী মন্ত্ৰীসভাক লৈ অব্যাহত আছে এখনৰ পিছত আনখন বৈঠক আৰু জল্পনা কল্পনা দপ্তৰ বিতৰণক লৈ তৎপৰ হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ বাসগৃহত গুৰুত্বপূৰ্ণ বৈঠক জেপি নাড্ডাৰ বাসগৃহত উপস্থিত অমিত শাহ বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিএল সন্তোষৰ নেতৃত্বত বৈঠক এই বৈঠকতে দপ্তৰ বিতৰণক লৈ কিছু চূড়ান্ত সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাৰ বাসগৃহত এই গুৰুত্বপূৰ্ণ বৈঠকত অমিত শাহ উপস্থিত আছে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিএল সন্তোষৰ নেতৃত্বত এই বৈঠকত মিলিত হৈছে এই ৰুদ্ধদ্বাৰ বৈঠকতে দপ্তৰ বিতৰণক লৈ চূড়ান্ত সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে মিত্ৰদলসমূহে বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ দপ্তৰ দাবী কৰিছে কেইবাটাও কেবিনেট মন্ত্ৰীৰ পদ লাগে মিত্ৰদলসমূহক তাৰ ভিতৰত কিংমেকাৰৰ ভূমিকাত থকা টিডিপি যি নেকি 16খন আসন লাভ কৰিছে জেডিইউ যি নেকি 12খন আসন লাভ কৰিছে গতিকে এই দুইটা দলে গুৰুত্বপূৰ্ণ দপ্তৰ দাবী কৰি আহিছে ইতিমধ্যে দৰদাম চলি আছে ইতিমধ্যে বিনিময়ত কি লাভ কৰিব দুইখন ৰাজ্যই বিভিন্ন ধৰণৰ দাবী উত্থাপন কৰা হৈছে বিশেষ পেকেজ অন্ধ্ৰপ্ৰদেশক ঘোষণা কৰিব বিভিন্ন ধৰণৰ দাবী উত্থাপন কৰিছে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰে আৰু সেই মৰ্মে আন সহযোগী দলসমূহেও বিভিন্ন গুৰুত্বপূৰ্ণ দপ্তৰ দাবী কৰিছে কৰ্ণাটকৰ জেডিএছে দাবী কৰিছে কৃষি মন্ত্ৰণালয় কাক কি দপ্তৰ দিব বিগ ফ'ৰ বিজেপিয়ে হাতত ৰাখিব পাৰিব নে নাই বিভিন্ন দিশ আলোচনা কৰাৰ বাবে আজিৰ এই বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাৰ বাসগৃহত এই বৈঠকত উপস্থিত আছে গৃহমন্ত্ৰী অমিত শাহ দুপৰৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ
মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল জয়ৰঙা নদী চিচি বৰগাঁও সমষ্টিত সাংসদ প্ৰদান বৰুৱা কাজিৰঙা লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ সন্মুখীন মন্ত্ৰী অজন্তা নিয়োগৰ বিধানসভা সমষ্টি য'ত সমষ্টিটোৰ পৰা উৎসাহজনক ভোট ব্যৱধান দিব নোৱাৰিলে মন্ত্ৰী অজন্তা নিয়োগে তেনে সময়ত এতিয়া স্বাভাৱিকতে লক্ষণীয় হৈছে ২৪ৰ ফলাফল ২৪ৰ ফলাফলে নিৰ্ভৰ কৰিব ২৬ৰ টিকট যদি সিয়ে সত্য হয় তেন্তে বিজেপিৰ বৰ্তমানৰ প্ৰায় ১৫গৰাকী বিধায়কে টিকেট হেৰুৱাৰ সম্ভাৱনা ২৬ৰ নিৰ্বাচনত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট লুইতৰ বুকুৰ দুঃসাহসিক যাত্ৰাত বুমনিয়ে পালে বাধা লুইতৰ বুকুৰ পৰা নাও তুলি ট্ৰাকলৈ উঠাবলগীয়া হ'ল বুমনিয়ে বটল নাৱেৰে নামনিৰ পৰা উজনিলৈ যোৱাৰ পথত হেঙাৰ হৈ উঠিল কাজিৰঙা প্লাষ্টিকৰ বটলেৰে নিৰ্মিত এখন ব্যতিক্ৰমী সাধাৰণ নাও কিন্তু এই সাধাৰণ নাওখনেৰেই এক অসাধাৰণ অভিযান আৰম্ভ কৰিছিল বুমনিয়ে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা প্লাষ্টিকৰ আৱৰ্জনা চাফা কৰি প্লাষ্টিক ব্যৱহাৰৰ সজাগতা সৃষ্টি কৰাৰ লক্ষ্যৰে যোৱা ১ জুনৰ পৰা বুমনি ওৰফে ধীৰাজ বিকাশ গগৈয়ে আৰম্ভ কৰিছিল অভিযান যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ বগীবিলৰ পৰা লক্ষ্যস্থান গুৱাহাটী বাটতে বহুজনৰ পৰা বুমনিয়ে বুটলিলে প্ৰশংসা পৰহি শিৱসাগৰৰ পৰা আহিছিল পিছে কাজিৰঙা পোৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই দিলে বাধা নিৰাপত্তাৰ খাতিৰত বুমনিক কাজিৰঙা উদ্যান কৰ্তৃপক্ষই বাধা দিয়াত ব্যথিত হৈ পৰিছে বুমনি ধনচিৰি মুখৰ পোৱা নাছিলোঁ তাৰ পৰা প্ৰায় ২০ কিলোমিটাৰ আগত আমাক ৰখাই থ'লে আৰু ৰখাই থোৱাৰ পিছত প্ৰায় আমি ৬ ঘণ্টামান তেখেতলোকৰ লগত ফৰেষ্ট গাৰ্ডে ৰখাই তেখেতলোকে কাজিৰঙা ফৰেষ্ট গাৰ্ডে ৰখাই থ'লে আৰু তেখেতলোকে আমাক নিৰ্দেশ দিলে যে আপোনালোক ইয়াৰ পৰা ঘূৰি যাওক আৰু মই ক'লোঁ যে কি চাওক আমি এখন উজাই যাব নোৱাৰে আমি কি কৰিম ইয়াৰ পৰা আপোনালোকক আমাৰ অৰ্ডাৰ আহিছে ইয়াৰ পৰা ঘূৰাই পঠিয়াবলৈ সেই মৰ্মে আমি কি কৰিলোঁ তাৰপিছত তেখেতলোকক ৰিকুৱেষ্ট কৰি ধনচিৰি ৰিভাৰলৈকে আহিলোঁ ধনচিৰি ৰিভাৰৰ পৰা আমি উজাই ওপৰলৈ আহিলোঁ ওপৰলৈ আহি মেলি আমি কি কৰিলোঁ আমি সিদ্ধান্ত ল'লোঁ যে কি প্ৰথমে সিদ্ধান্ত লৈছিলোঁ ঘূৰি যোৱা কিন্তু পিছত আকৌ সিদ্ধান্ত ল'লোঁ যে কি আমি আকৌ চিলঘাটৰ পৰা আৰম্ভ কৰিম মই অসমবাসীক আকৌ জনাই সুখিত যে মই আকৌ কণ্টিনিউৱাছলি কৰিছোঁ চিলঘাটৰ পৰা গুৱাহাটীৰ অভিমুখে আকৌ আজিৰ পৰা মই আকৌ যাত্ৰা আৰম্ভ কৰিম ইয়াৰ পিছতে প্লাষ্টিক বটলেৰে নিৰ্মিত নৌকাখন বোকাখাতৰ লুইতৰ বুকুৰ পৰা এখন ট্ৰাকত তুলিলে বুমনিয়ে বোকাখাতৰ পৰা শিলঘাটলৈ নৌকাখন ট্ৰাকেৰে কঢ়িয়াই পুনৰ শিলঘাটত লুইতৰ বুকুত মেলি দিলে বুমনিয়ে শিলঘাটত বুমনিৰ কাৰ্যত সহযোগ আগবঢ়ালে স্থানীয় ৰাইজৰ লগতে অসম সমবায় মৰাপাট কলৰ কৰ্মচাৰীয়ে ৰাইজে দিয়া মৰম উৎসাহ বুকুত লৈ পুনৰ শিলঘাটৰ পৰা বুমনিয়ে গুৱাহাটীলৈ আৰম্ভ কৰিছে যাত্ৰা কলিয়াবৰৰ পৰা ব্ৰেণ্ডেড সামগ্ৰী দেখি ভুল নাযাব বাহিৰত ব্ৰেণ্ডেড ভিতৰত নন ব্ৰেণ্ডেড দেখাত হাইলাখ ব্ৰেণ্ডেড যেনে কিন্তু ভিতৰত থকা সামগ্ৰীখিনি নকল গাঁৱে ভূঞে সোমাইছে নকল চেম্পু নকল সামগ্ৰীৰ গ্ৰাহত গ্ৰামাঞ্চলৰ দোকান পাৰ্লাৰ দিল্লীৰ নকল চেম্পু বিক্ৰী হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৫০% দামত ব্যৱসায়িক বিক্ৰী কৰি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণৰ এদিন পূৰ্বে CWC আৰু সমিতি আৰু নৱনিৰ্বাচিত সাংসদসহ কংগ্ৰেছ সংসদীয় দলৰ এখন বৈঠক অনুষ্ঠিত হৈছে
পুৱা 11 বজাত দলৰ মুৰব্বী মল্লিকাৰ্জুন খৰ্গেৰ অধ্যক্ষতাত অনুষ্ঠিত CWCৰ বৈঠকত বিৰোধী দলপতি কোন হ'ব সেই সন্দৰ্ভত আলোচনা হোৱাৰ সম্ভাৱনা। সভাখন দিল্লীৰ অশোক হোটেলত অনুষ্ঠিত হৈছে। তেলেংগানাৰ মুখ্যমন্ত্ৰী ৰেভান্ত ৰেড্ডীয়ে ৰাহুল গান্ধীকে বিৰোধী দলপতি হ'ব লাগে বুলি মত ব্যক্ত কৰিছে। সভাখনত কংগ্ৰেছৰ মুৰব্বী মল্লিকাৰ্জুন খৰ্গে লগতে সোনিয়া গান্ধীৰ লগতে দলৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভাদ্ৰাও উপস্থিত আছে। नेता का जो पद है वो लेना चाहिए ताकि सड़क से संसद तक वो पीएम मोदी से टकराते दिखे। आपका क्या मानना है? तो 140 करोड़ जनता की जो मांग है हमारा भी वही मांग है। राहुल गांधी जी हैज़ टू टेक पोजीशन एज ए लीडर ऑफ अपोजिशन, क्योंकि ये 10 साल से नरेंद्र मोदी जी सरकार जो किसानों के खिलाफ आवाज़ उठाए, बेरोज़गारी में धोखा दिए, ऐसे सब सारे जनता को जो धोखा दिए, ये सब सारे मौके पे राहुल गांधी जी ने जिम्मेदारी उठाए। ये किसानों के लिए, बेरोज़गार युवता के लिए, महिलाओं के लिए राहुल गांधी लगातार लड़ते रहा है। तो इसीलिए आज के तारीख में आप लोगों को कोई शेक, कोई सवाल करने का कोई आपको मौका भी नहीं मिलेगा। प्रधानमंत्री मोदी ने कल संसदीय दल की बैठक में कहा कि जिन राज्यों में कांग्रेस जीत कर आई है आपके राज काबिनेट में, वहाँ भी हमने बहुत अच्छा प्रदर्शन किया, लोग जान गए हैं। वहाँ पर भी आपके शासन में 1 साल में भी आप लोगों ने मांग पूरी नहीं की, इसलिए मैंडेट दिया है। वो उनके पूरा आंकड़े पता नहीं होगा। तेलंगाना में उन लोगों को 4 थे, इस बार 8 मिले। पिछले बार हमको 3 था, इस बार 8 मिले। और असेंबलियों में भी हम लोगों को पिछले बार सरकार बनाया जब 64 असेंबलीज में हमको मेजॉरिटी आए थे। इस बार 64 + 1 असेंबली बाई इलेक्शन आए तो वो भी हम जीत लिया, अभी 65 हो गए। और पिछले बार असेंबली इलेक्शन में हमको 39.5 वोटिंग शेयर था, मिला था। इस बार 41% शेयर वोटिंग शेयर मिले थे हमारे सरकार को। क्योंकि ये केर बेर का संघ है, केला और बेर एक साथ नहीं रहेंगे, और एक साथ रहेंगे तो फटेगा केला। इनकी स्थिति यही है। भाई ये तो संसदीय दल का विशेषाधिकार है, वो लोग तय करेंगे और उम्मीद करना चाहिए वो बने। जो चुनाव परिणाम उसकी समीक्षा होगी, इंडिया गठबंधन की सराहना की जाएगी और आगे की रणनीति बनाई जाएगी। हिमाचल में क्योंकि आप लोग एक भी सीट नहीं जीत पाए सर, आपके लिए बड़ा हिमाचल में हम 4 विधानसभा सीट जीते हैं, हमारी सरकार वहाँ सुरक्षित हो गई है। राहुल गांधी के तौर पर आप देख रहे हैं सर, एलओपी को रूप में देख रहे हैं? नहीं, वो तो राहुल जी को तय करना है। हम सब तो चाहते हैं राहुल जी सब चीज़, सारे पदभार जितने भी पदभार ग्रहण करें पार्लियामेंट में, लेकिन हम ये देखते हैं कि वो क्या निर्णय करते हैं, उनके ऊपर छोड़ना चाहिए। सारे मुद्दे पे राहुल गांधी जी ने नेतृत्व लिया है और सदन वो लोकतंत्र का मंदिर है जहाँ पे जनता का विषय उठाया जाता है, और जनता का विषय हमेशा, चाहे नीट के मामले में हो, चाहे स्टॉक मार्केट स्कैम के मामले में हो, राहुल गांधी जी ने उठाया है। सर एक बात ये भी है, तीसरी बार मोदी सरकार शपथ ले रही है, मोदी जी शपथ लेंगे। एनडीए का नाम आप लोगों ने दिया है कि नीतीश और नायडू डेवलपमेंट अलायंस, और मिड टर्म पोल की बात देखिए, अगर आप उत्तर प्रदेश का भी अगर आप मतदान देखें तो उत्तर प्रदेश के लोगों ने प्रधानमंत्री नरेंद्र मोदी जी को नकारा है। रायबरेली का जो मार्जिन है वो वाराणसी के मार्जिन से ज़्यादा है। इसलिए मुझे अपेक्षा ये है कि नरेंद्र मोदी जी 5 साल प्रधानमंत्री के पद पर नहीं रहने वाले। इस वक्त में बात करते हैं कि ऐसे सांसद से जो देश में सबसे ज़्यादा मतों से विजय हुए। इस वक्त में हमारे साथ में मैं जानना चाहूँगा, जो खुशी है जिस तरह से तमाम देखा जा सकता है, आपके चेहरे पे महसूस किया जा सकता है, इसमें आप क्या मानते हैं, किस तरह से आपका जन समर्थन मिला, किस तरह से आपके इलाके में ये प्यार मिला है? न्यूज़ 18 है ना, आप न्यूज़ 18 को हम शुक्रिया अदा करते हैं, क्योंकि अभी तक ये जो हम 1 नंबर पे है वो कहने के लिए भी हम लोग आपको ढूंढना पड़ता है। कोई टीवी ने हमको सेकंड दिखाता है, कोई एक थर्ड दिखाता है, लेकिन इलेक्शन कमीशन ऑफ इंडिया ने दिखाया है कि हम फर्स्ट है, क्योंकि हम असम से है, क्योंकि हम कांग्रेस से है, इसीलिए कुछ करके हमको सेकंड थर्ड कर पाएगा, यही इसमें लगा हुआ है। हम न्यूज़ 18 को धन्यवाद देते हैं कि आप कम से कम हमको रिकॉग्निशन दिया एज पर इलेक्शन कमीशन रिजल्ट। थैंक यू वेरी मच। हमें कांग्रेस उम्मीदवार है, और ये हम आपको बोलने से बाकी सब चैनल ने एक साथ हम बोलेंगे, लेकिन ये हम जरूर बोलेंगे जे ये हमारा जो कंस्टिट्यूंसी है,
हम इस बार 6 दफ़ा इलेक्शन लड़े हैं। पहले 2001 में, 2006 में, 2011, 2016, 2021, 2024। 2001 में कांग्रेस का लहर था असम में, तरुण गोगोई जी चीफ मिनिस्टर था, हम जीत के आए थे। उस समय हिमंत बिस्वा शर्मा जो अभी बीजेपी का चीफ मिनिस्टर है, असम का चीफ मिनिस्टर है, वो भी लड़े थे। कांग्रेस का लहर में हम लोग 2001 भी जीता, 2006 में भी जीता, 2011 भी जीता, लेकिन 2016 में बीजेपी की लहर आ गया था। उस अगेंस्ट द वेव हमारा कहने का मतलब था 2016 में भी हम एक असेंबली कंस्टिट्यूंसी से हम जीत के आए। 2021 में भी हम जीत के आया अगेंस्ट दी वेव से बीजेपी था। लेकिन यहाँ में जो बड़ा लीडर है हिमंत बिस्वा शर्मा मुख्यमंत्री, वो कांग्रेस का लहर में 2001, 2006, 2011 में जीत के आया था। लेकिन जब बीजेपी का हवा आ गया था ना, वो उस समय वो बीजेपी में चला गया था। जहाँ पल्ला भारी है वहाँ में उठ जाता है। लेकिन दिल्ली में तो वही लीडर है। हम लोग को तो जानते ही नहीं है आप लोग। आज धुन के हमको आप धुन के आपको क्या बोलते हैं ना हिंदी में, लेकिन लोग बोलने दीजिए, लोग तो जानते हैं। जमीन पे लगा हुआ आदमी है ना, हम ना जमीन ने दिखा दिया, जमीन पे दिखा, हमको आज तो कहने दीजिए हमको भैया। लेकिन आप लोग तो कहीं नहीं जानते। हम लोग 6 दफा अगेंस्ट द वेव। सिर्फ इस बार कौन हारा? बदरुद्दीन अजमल, जो एक वहां में एक हिमंत बिस्वा शर्मा का दोस्त है। ये हम नहीं कह रहे, हिमंत बिस्वा शर्मा खुद हिंदी चैनल में कह रहे थे जो बदरुद्दीन अजमल जी का साथ हमारा बहुत अच्छा दोस्ती है। वो बोल रहा था क्यों दोस्ती है, जो एक्सट्रीम कम्युनल ये एक बात बोलेगा, ये एक बात करेगा, पोल्यूटेट कर देगा आदमी का जो लगे हुए बात है उनको छोड़ के इस कम्युनल बात करके एटमोसफियर खराब करके वो लोग फायदा लेगा। ये अभी असम में खत्म हो जाए। बदरुद्दीन अजमल एक कैंडिडेट नहीं है। बदरुद्दीन अजमल एक पार्टी का चीफ है और हिमंत बिस्वा शर्मा का दोस्त है। आप देखिए हिमंत बिस्वा शर्मा कल आपको देखा है, इतना मन खराब कभी नहीं देखा। वो एकदम मन ऐसा क्यों? वो ऐसा नहीं है कि डिब्रूगढ़ में उसका कंस्टिट्यूंसी से जीता है बीजेपी, उसके लिए इतना खुशी नहीं है जितना दुख उसका दोस्त बदरुद्दीन अजमल हारने का उसका दुख है। क्योंकि वो जानते हैं बदरुद्दीन अजमल हार गया मतलब 2026 में वो हमें कांग्रेस का नेतृत्व में आएगा। और एक बात करना है, आप लोग तो जानते हैं कि हम अभी थोड़ा बहुत अब लेने के लिए हमको जब जान गया कि हम सारा इंडिया में ज़्यादा वोट से जीता, हमको ढूंढ के लाया। हम अभी तक इलेक्शन में हारा नहीं, लेकिन यहाँ में जो बड़ा लीडर हिमंत बिस्वा शर्मा 1996 में हारा था, लेकिन यहाँ में तो उससे ही बड़ा लीडर है। इसीलिए जो जमीन पे लगा हुआ वो रिकॉग्निशन हम देने चाहते हैं। हमारा वो कांग्रेस एमएलए है सब, ये एमएलए दिन रात काम किया, हमारा कांग्रेस का आदमी और हमारा संगठन है जो और एक बात बोलना चाहते हैं हम। धुबरी जो कॉन्स्टिट्यूंसी का हम लोग का जो आम आदमी है, वो आम आदमी क्या है क्या नहीं है बाद में हम आपसे बात करेंगे। उन सबको हम धन्यवाद और शुक्रिया अदा करते हैं कि वो लोगों ने हमको 14 लाख से ज़्यादा वोट दिया। इतना वोट हम सुना है कि कभी किसी कैंडिडेट ने नहीं मिला। 10,12,000 वोट से हम जीता, उससे ज़्यादा। हाँ, ये हम धुबरी वासी को धन्यवाद देते हैं जो हमको वोट दिया। जो वोट नहीं दिया सबको लेके हम लोग चलेंगे। आपको भी बधाई देते हैं, कम से कम आप पहले बोला कि हम सबसे ज़्यादा वोट मिला। धन्यवाद, शुक्रिया। सर इसमें एक सवाल और हम जानना चाहेंगे, जिस तरह से जनता का समर्थन मिला, प्यार मिला, ये दो ऐसे सबसे बड़े जो आपका एक इशू होगा जिसको आप सबसे पहले अपने इलाके में पूरा करना चाहेंगे, अपने जनता के लिए पूरा करना चाहेंगे, तो दो ऐसे सबसे बड़े इशू कौन से हैं? हम जरा दूसरा किस्म का आदमी है। 5 स्टार होटल में आप जो बोल रहे हैं ये जमीन पे लगा वाला पैसा नहीं है। ये कंस्टिट्यूंसी ऐसा है, हम एक अगर समस्या का बारे में बोलेंगे तो दूसरा कंस्टिट्यूंसी बोलेगा कि हमारा ऊपर नजर नहीं दे रहे। ऐसा कंस्टिट्यूंसी है, एक पंचायत से एक पंचायत जाने के लिए पानी से जाना पड़ता है। तो एक कंस्टिट्यूंसी का आदमी सोचेगा कि आप हमारा समस्या का बारे में बोल दिया, हमारा समस्या में। इसीलिए मैं वो पूछ रहा था, कॉमन जो समस्या है उसमें आप लोग को आपका जरिए हम रिक्वेस्ट करते हैं वो दिखाइए जो इरोजन प्रॉब्लम है। हम लोग का यहाँ में जितना नदी है, नदी हमारा हम असम में नदी नहीं है, नद है, मेल, ब्रह्मपुत्र मेल, वो इरोजन करता है। यहाँ में फ्लैट असम का लोग हमारा धुबरी कंस्टिट्यूंसी में फ्लैट का इतना नहीं डरते हैं, लेकिन जो इरोजन है ना वो जमीन वमीन सब लेके जाते हैं। और ये जमीन ले 100-200 बीघा बोलते हैं क्या जमीन का आपका मालिक था, पानी ले ब्रह्मपुत्र ने ले किया, उसका बाद एक चाली दे के हम रहते हैं
तो हिमंत विश्व शर्मा आके हसारी को तोड़ के दिखाता है कि वो यहाँ में बहुत बड़ा आदमी। ये जो जमीन पे लगा हुआ है ना, ये दिल्ली तक आ गया और इसीलिए हमको आपके अभी इंटरव्यू चलिए कर सर, हमेशा मिलते रहेंगे और आप लोग भी you. आते आपको भी अच्छा रहे। नहीं निश्चित लगता तौर पे तमाम ये विधायक देखा जा सकता है और सांसद जो है जिस तरह से बकायदा वो बता रहे थे, और निश्चित तौर पे कह सकते हैं कि तमाम मसलों पर विस्तार से चर्चा कर रहे हैं। और निश्चित तौर पे कहा जा सकता है कि भारतीय लोकतंत्र की खूबसूरती है कि तमाम इलाकों से, भारत के अलग अलग इलाकों से ये तमाम जो सांसद चुन के आ रहे हैं, अब वो अपनी बातें दिल्ली में प्रखर तौर पर बातचीत कर रहे हैं। वरिष्ठ सहयोगी अनु गुप्ता और कैमरा पर्सन अपू पाठक के साथ शंकर आनंद, न्यूज़ 18 दिल्ली।